নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন আসামৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ। মানুহসকল, আপোনালোক সকলোৰে কাৰণে এটা ভাল খবৰ হয়, পুনৰ কেইটামান নতুন গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে, য'ত মেট্ৰিক পাছৰ পৰা আপ টু গ্ৰেজুৱেশ্যন পাছলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। মই আপোনালোকক ডিটেইলছখিনি জনাই দি আছোঁ, ক'ৰ পৰা পদকেইটা মুকলি হৈছে, কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব, ভিডিঅ'টো স্কিপ নকৰিব। কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অলপ প্ৰেছ কৰি দিব, যাতে আমাৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাব পাৰে। আৰু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মেনশ্যন কৰা হৈ আছে, জইন হৈ ল'ব, তাতো আপোনালোকে ইম্পৰ্টেণ্ট ন'টিফিকেশ্যনসমূহ পাব পাৰিব। আৰু যিসকলৰ টেলিগ্ৰাম নাই তেওঁলোকে হোৱাটছআপত জইন হ'ব পাৰে, হোৱাটছআপৰ গ্ৰুপৰ লিংকটো মেনশ্যন কৰা হৈ আছে। পুনৰ কেইটামান গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে, য'ত মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। ইয়াতে যদি আমি ইম্পৰ্টেণ্ট ডেটৰ কথা ক'বলৈ যাওঁ, 18 আৰু 21 অক্টোবৰ দুটা ডেট দিয়া হৈছে, কাৰণ বেলেগ বেলেগ ধৰণৰ পদ আছে, গতিকে কোনটো পদৰ কাৰণে কোনটো ডেটৰ আগত আপোনালোকে আবেদন কৰিব লাগিব সেইখিনি বিষয়ে আপোনালোকক ডিটেইলছত জনাই দি আছোঁ, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে মই আপোনালোকক গ্ৰেড থ্ৰীৰ পদকেইটাৰ বিষয়ে জনাই দিবলৈ বিচাৰিছোঁ। আপোনালোকে চাব পাৰে, এইখন হৈছে অফিচিয়েল ন'টিচ আৰু এইখন পাব্লিছ হৈছে 26/9/2024 তাৰিখে। আৰু ইয়াতে আপোনালোকে চাব পাৰে নন টিচিং গ্ৰেড থ্ৰী পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। ভেকেঞ্চিৰ ডিটেইলছৰ ক্ষেত্ৰত আপোনালোকে ইয়াতে চাব পাৰে, জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে টোটেল 5টা পদ আছে, লেবৰেটৰী এছিষ্টেণ্ট তাৰ কাৰণে 1টা পদ আছে, একাউণ্ট এছিষ্টেণ্ট তাৰ কাৰণে 1টা পদ আছে, আৰু লাইব্ৰেৰী এছিষ্টেণ্ট তাৰ কাৰণে 1টা পদ আছে। পে স্কেলৰ ক্ষেত্ৰত এই গোটেইবিলাক পদৰ কাৰণে 14,000 টকাৰ পৰা 49,000 টকালৈকে লাভ কৰিব আৰু গেট পে 6,200 টকাকৈ পাব। আৰু ইয়াতে কোনটো কেটেগৰীৰ কাৰণে ৰিজাৰ্ভ হৈ আছে সেই বিষয়ে উল্লেখ কৰিছে। ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত ইয়াতে জুনিয়ৰ এছিষ্টেণ্টৰ ক্ষেত্ৰত আনৰিজাৰ্ভৰ কাৰণে 3টা পদ আছে, আৰু OBC MOBCৰ কাৰণে 1টা পদ আছে, আৰু ST হিলছৰ কাৰণে 1টা পদ আছে। তেনেকৈ লেবৰেটৰী এছিষ্টেণ্ট পদটো SC কেটেগৰীৰ কাৰণে ৰিজাৰ্ভ হৈ আছে, একাউণ্ট এছিষ্টেণ্টটো আনৰিজাৰ্ভৰ কাৰণে আছে, আৰু লাইব্ৰেৰী এছিষ্টেণ্টটো আনৰিজাৰ্ভৰ কাৰণে আছে। ছ' এইখিনি হৈছে ভেকেঞ্চিৰ ডিটেইলছখিনি গ্ৰেড থ্ৰীৰ পদকেইটাৰ। শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত জুনিয়ৰ এছিষ্টেণ্ট পদটোৰ কাৰণে বেচেলৰ ডিগ্ৰী ইন এনি ডিচিপ্লাইন যিসকলে কৰিছে ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি তেওঁলোক এলিজিবল হ'ব। লগতে আপোনালোকৰ এখন 6 মান্থৰ মিনিমাম ডিউৰেশ্যনৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। নেক্সটটো আছিল লেবৰেটৰী এছিষ্টেণ্ট, তাৰ কাৰণেও বেচেলৰ ডিগ্ৰী বিচাৰিছে, কিন্তু ছায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব। আৰু এই পদটোৰ কাৰণে আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব মিনিমাম 6 মান্থৰ। নেক্সট পদটো আছিলে একাউণ্ট এছিষ্টেণ্ট, তাৰ কাৰণে বেচেলৰ ডিগ্ৰী ইন কমাৰ্চ বিচাৰিছে, আৰু এই পদটোৰ কাৰণে আপোনালোকৰ 6 মান্থৰ কম্পিউটাৰ ডিপ্ল'মা এখন থকাৰ লগতে আপোনালোকৰ একাউণ্টিং ছফ্টৱেৰ, ই ফিলিং আৰু GST নলেজ থাকিব লাগিব। নেক্সটটো আছিল লাইব্ৰেৰী এছিষ্টেণ্ট, তাৰ কাৰণে বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছায়েন্সত যিসকলে কৰিছে তেওঁলোক এলিজিবল হ'ব। ইয়াৰ কাৰণে আপোনালোকৰ 6 মান্থৰ এখন কম্পিউটাৰ ডিপ্ল'মা, লগতে আপোনালোকৰ লাইব্ৰেৰী ছফ্টৱেৰ আৰু ডিজিটেল লাইব্ৰেৰী মেনেজমেণ্ট ছিষ্টেমৰ নলেজ থাকিব লাগিব। ছ' এইখিনি হৈছে আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছ। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। এজটো কেলকুলেশ্যন কৰা হ'ব 1 জানুৱাৰী 2024লৈ। লগতে ST SC কেটেগৰীৰ কেণ্ডিডেটসকলে 5 বছৰ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব, OBC MOBCৰ হ'লে 3 বছৰকৈ পাব, এক্স ছাৰ্ভিচ মেনেলত 2 বছৰকৈ লাভ কৰিব, আৰু PWBD কেটেগৰীৰ কেণ্ডিডেটসকলে 10 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব। এইখিনি আছিল আপোনালোকৰ গ্ৰেড থ্ৰীৰ পদকেইটাৰ ভেকেঞ্চিৰ ডিটেইলছ। এতিয়া মই আপোনালোকক গ্ৰেড ফ'ৰ পদকেইটাৰ বিষয়ে জনাই দিবলৈ বিচাৰিছোঁ। এইখন হৈছে আপোনালোকৰ অফিচিয়েল ন'টিচ গ্ৰেড ফ'ৰ পদকেইটাৰ কাৰণে, আৰু এইখনো পাব্লিছ হৈছিল 26/9/2024 তাৰিখে। ভেকেঞ্চিৰ ডিটেইলছৰ ক্ষেত্ৰত পিয়ন পদৰ কাৰণে টোটেল 6টা ভেকেঞ্চি আছে, আৰু ইয়াতে আপোনালোকে চাব পাৰে আনৰিজাৰ্ভ হৈ আছে 3টা পদ, ST হিলছৰ কাৰণে 1টা পদ আছে, OBC MOBCৰ কাৰণে 2টা পদ আছে। পে স্কেলৰ ক্ষেত্ৰত ইয়াতে আপোনালোকে চাব পাৰে 12,000 টকাৰ পৰা 37,500 টকালৈকে পাব, আৰু গ্ৰেড পে 4,400 টকাকৈ পাব। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে মিনিমাম বিচাৰিছে মেট্ৰিকুলেশ্যন 5, আৰু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকো ইলিজিবল হ'ব, কাৰণ মিনিমাম কোৱালিফিকেশ্যনহে ইয়াতে মেট্ৰিক পাছ বিচাৰিছে। লগতে আপোনালোকৰ ইলেক্ট্ৰনিক ইকুইপমেণ্টবিলাক, কম্পিউটাৰ, ফটোকপিয়াৰ মেচিন আদিবোৰ মেনেজ কৰা আপোনালোকৰ নলেজ থাকিব লাগিব। বয়সৰ সময়সীমাৰ এই পদকেইটাৰ কাৰণে 18 পৰা 40 বছৰ বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে ST SC কেটেগৰীৰ কেণ্ডিডেটসকলে 5 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব, OBC MOBCৰ হ'লে 3 বছৰকৈ পাব, এক্স ছাৰ্ভিচ মেন হ'লে 2 বছৰ, আৰু PWD কেটেগৰীৰ কেণ্ডিডেটসকলে 10 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব। আবেদন কৰিবলৈ আপোনালোকৰ কাৰণে এনেকুৱা এখন ফৰ্ম দিছে অফিচিয়েলি, এইখন ফৰ্ম ফিল আপ কৰি আপোনালোকে পোষ্ট অফিচৰ জৰিয়তে আপোনালোকৰ ৰিলেভেণ্ট যিখিনি ডকুমেণ্ট আছে সেইখিনিৰ সৈতে পঠাই দিব লাগিব, যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ। ইয়াতে আপোনালোকে কোনটো পদৰ কাৰণে এপ্লাই কৰিছে সেইটো ব্লক লেটাৰ্ছত আপোনালোকে লিখিব লাগিব। লিখাৰ পাছত আপোনালোকৰ কোনটো কেটেগৰী হয় OBC, MOBC, ST SC, আনৰিজাৰ্ভ,
যোনটো হয় সেইটো আপোনালোকে ইয়াতে উল্লেখ কৰিব লাগিব। নেক্সট ইয়াতে আপোনালোকৰ এডভাৰটাইজমেণ্ট নাম্বাৰটো দিব লাগিব আৰু যিটো ডেট আছিলে সেইটো দিব লাগিব। আৰু যোনটো পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে সেই পদটোৰ কাৰণে আবেদনৰ অন্তিম তাৰিখ কোনটো আছিলে সেই ডেটটো আপোনালোকে ইয়াতে বহাব লাগিব। আৰু এইখিনি ফিল আপ কৰাৰ পাছত আপোনালোকে তলত আপোনালোকৰ নিজৰ চাইনটো কৰিব লাগিব। তেনেকৈ ইয়াতো আপোনালোকে চাব পাৰে ডিটেইল অফ এপ্লিকেশ্যন ফি কিমান টকা আপোনালোকে পে' কৰিছে সেইটোৰ বিষয়ে লিখিব লাগিব। বেংক নেমটো লিখিব লাগিব কোনটো বেংকত আপোনালোকে জমা কৰিছে। ডিমাণ্ড ড্ৰাফ্ট নাম্বাৰ এটা থাকে সেইটো ফিল আপ কৰিব লাগিব। ডেটটো দিব লাগিব আৰু যোনটো এমাউণ্ট আপোনালোকে পে' কৰিছে সেই এমাউণ্টটো ইয়াতে লিখিব লাগিব। লগতে আপোনালোকৰ একপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ ইয়াতে লগাব লাগিব। আৰু ইয়াতে আপোনালোকে চাব পাৰে কেণ্ডিডেট নেমটো ব্লক লেটাৰ্ছত লিখিবলৈ দিছে, ফাদাৰ্ছ নেম আছে, ডেট অফ বাৰ্থটো আছে, এজ কিমান হয় আপোনালোকৰ 1 জানুৱাৰী 2023 সেইটো আপোনালোকে ইয়াতে উল্লেখ কৰিব। লগতে নেশ্যনেলিটি, মেৰিটেল ষ্টেটাছ, চেক্স, লগতে আপোনালোকৰ কৰেছপণ্ডেন্স এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি বেলেগ বেলেগ হয় দুয়োটা আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব। মোবাইল নাম্বাৰ, হোৱাটছআপ নাম্বাৰ দিব লাগিব, ইমেইল আইডি আৰু আধাৰ নাম্বাৰ দিব লাগিব। তেনেকৈ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকে ইয়াতে প্ৰভাইড কৰিব লাগিব। আৰু যদি আপোনালোকে চিডুল কাষ্ট, চিডুল ট্ৰাইবৰ কেণ্ডিডেট হয় বা অ' বি চি কেটেগৰীৰ কেণ্ডিডেট হয় তেতিয়াহ'লে ইয়াতে হয় বা নহয় বুলি উল্লেখ কৰিব লাগিব। আৰু যদি পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেট হয় ইয়াতে আপোনালোকৰ পাৰ্চেণ্টেজটো উল্লেখ কৰিব লাগিব। চ' এইখন হৈছে আপোনালোকৰ আবেদন কৰাৰ কাৰণে যিখন অফিচিয়েল এপ্লিকেশ্যন ফৰ্ম সেইখনৰ ডিটেইলছখিনি। এতিয়া আহিছোঁ এপ্লিকেশ্যন ফিজৰ ডিটেইলছলৈ। আপোনালোকে জুনিয়ৰ এছিষ্টেণ্ট বা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদকেইটাৰ কাৰণে এপ্লাই কৰিলে 10-ৰ পৰা 12 নম্বৰ পদৰ যিখিনি এপ্লিকেশ্যন ফিজ আছে সেইখিনি পে' কৰিব লাগিব। এছ টি এছ চি কেটেগৰী হ'লে 700 টকা পে' কৰিব লাগিব আৰু আদাৰ্ছ কেটেগৰী হ'লে 1000 টকা পে' কৰিব লাগিব। এইখিনি হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফি ডিটেইলছ। এতিয়া আহিছোঁ ইম্পৰ্টেণ্ট ডেটকেইটাৰ কথালৈ। 1-ৰ পৰা 3 নম্বৰ যিকেইটা পদ আছে সেই পদকেইটাৰ কাৰণে আপোনালোকৰ আবেদনৰ অন্তিম তাৰিখটো হৈছে 21 অক্টোবৰ আৰু তাৰ বাহিৰে বাকী সকলোকেইটা পদৰ কাৰণে 18 অক্টোবৰ আবেদনৰ অন্তিম তাৰিখ। গতিকে আপোনালোকে এই ডেটটো মনত ৰাখিব যিহেতু আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনত এই ডেটটো মেনশ্যন কৰিব লাগিব যোনটো পদত আবেদন কৰে সেই ধৰণেৰে। চ' আপোনালোকক ডিটেইলছখিনি জনাই দিছোঁ। চ' এইটো ভিডিঅ'লৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগিছে লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অলপ প্ৰেছ কৰি দিব যাতে আমাৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাব পাৰে। লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।